গুড মৰ্ণিং এভৰিৱান, সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধুসকল, যদিহে আপোনালোকে SSC GD কনষ্টেবল অনলাইনৰ বাবে ৰখি আছিলে, তেতিয়াহ'লে আপোনালোকৰ বাবে এই ভিডিঅ'টো অতি ইম্পৰ্টেণ্ট হ'ব। তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাই থাকিব, এপ্লাই হ'বনে নহয় সকলোবিলাক তথ্য এইটো ভিডিঅ'ত অফিচিয়েল নটিচৰ দ্বাৰা আপোনালোকক জনাব চেষ্টা কৰিম। আৰু যিমান পাৰে এইটো ভিডিঅ' সকলোৱে শ্বেয়াৰ কৰিব, যিসকল বন্ধুবৰ্গই SSC GD কনষ্টেবলৰ এপ্লাইৰ বাবে ৰখি আছে। আৰু যদিহে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ চাকৰি ইনফৰ্মেশ্যন সদায় লাভ কৰিবৰ বাবে। তো বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। তো বন্ধুসকল, আপোনালোকে চাব পাৰে, মই আছোঁ বৰ্তমান SSC অফিচিয়েল ৱেবছাইট ssc.nic.in। তো আপোনালোকেও এইটো ৱেবছাইটত গৈ এখন নটিচ চাব পাৰে। তো চাব পাৰে আপোনালোকে, ইয়াৰ তলত এখন এটা নটিচ আহিছে, 7 মে' তাৰিখে, অৰ্থাৎ 7 তাৰিখে আহিছে এটা নটিচ। আৰু সেই নটিচখনত কি দিয়া আছে চাব পাৰে, নটিচ ফৰ পষ্টপনমেণ্ট অফ এক্সামিনেশ্যন এণ্ড নটিফিকেশ্যন অফ এক্সামিনেশ্যন। তো মই যদি ইয়াত ক্লিক কৰোঁ, ইয়াত ক্লিক কৰাৰ লগে লগে যিখন অফিচিয়েল নটিচ, সেই নটিচখন ডাউনলোড হ'ব। তো ডাউনলোড হোৱাৰ লগে লগে আপোনালোকে চাব পাৰিব কি কি এক্সামৰ পষ্টপন কৰি দিয়া হৈছে, আৰু লগতে SSC GD কনষ্টেবলৰ এপ্লাই হ'বনে নহয় সকলোবিলাক ইয়াত দিয়া আছে। তো আপোনালোকে চাব পাৰে ইয়াত, ইয়াৰ শেষত যিটো SSC GD কনষ্টেবল সেইটো দেখাব চেষ্টা কৰিম। নেম অফ দ্য এক্সামিনেশ্যন, তো চাব পাৰে আপোনালোকে ইয়াত কনষ্টেবল GD ইন CRPF NIA SSF ৰাইফলছমেন GD ইন আছাম ৰাইফল এক্সামিনেশ্যন 220। মানে SSC যিটো GD ৰ যিটো ভেকেঞ্চি, সেই ভেকেঞ্চিটোৰ ডিক্লেয়াৰ ডেট অফ নটিফিকেশ্যন 1st week of May, মানে কি 1st week ৰ May মাহৰ 1st week ইয়াৰ যি নটিফিকেশ্যন অহাৰ কথা আছিলে অনলাইন কৰা, কিন্তু আজি 1st week শেষ হৈ, মে' মাহৰ 1st week শেষ হৈ আজি বহুত দিন হৈ গ'ল। তো ইয়াত ফাইনেলি যিখন নটিচ, সেই নটিচখন ফাইনেলি ৰিলিজ কৰি দিয়া হৈছে যে কি কাৰণত অনলাইন নহ'ল। তো চাব পাৰে আপোনালোকে ইয়াত পষ্টপন কৰি দিয়া আছে প্ৰেজেণ্ট ষ্টেটাছ। তো ইয়াৰ যি অনলাইন ডেটটো পষ্টপন কৰি দিয়া হৈছে, তো আপোনালোকে নিশ্চয় গমেই পায় কি কাৰণত পষ্টপন কৰি দিয়া হৈছে। আৰু লগতে ইয়াৰ যি হ'বলগীয়া এক্সামসমূহ হৈছে কম্বাইন হায়াৰ ছেকেণ্ডেৰী লেভেল, আৰু লগতে কম্বাইন যিটো গ্ৰেজুৱেট লেভেলৰ, সেই গ্ৰেজুৱেট লেভেলৰ এক্সামো হ'বলগীয়া আছিল। তো চাব পাৰে ডেটসমূহ, তো সেই ডেটসমূহৰ এক্সামিনেশ্যন ইণ্টাৰভিউ সকলোবিলাক পষ্টপন কৰি দিয়া হৈছে। তো আপোনালোকে নিশ্চয় গমেই পায় কোভিড-19ৰ ফলত সকলোবিলাক পষ্টপন কৰি দিয়া হৈছে। তো ইয়াত সুন্দৰভাৱে দিয়া আছে কোভিড-19ৰ বাবে সকলোবিলাক পষ্টপন কৰি দিয়া হৈছে। তো আজি ভিডিঅ'টো ইমান আছিল, যিসকলে SSC GD কনষ্টেবলত এপ্লাই কৰিম বুলি ভাবি আছিলে, তো সেইসকলে এই ভিডিঅ'টি শ্বেয়াৰ কৰিব যাতে সেইসকলে জানিব, নহ'লে এনেই আশা কৰি থাকিব পাৰে। তো এই ভিডিঅ'টো চালে কিবা এটা জানিব পাৰিব। তো আপোনালোকৰ বাবে এটা ভাল দিনত নটিফিকেশ্যন নিশ্চয় দিব। তো আপোনালোকে ৱেইট কৰি থাকক ভাল দিনৰ বাবে। তো আজি মানে আছে, যদি ভিডিঅ'টো চাই ভাল পাই লাইক কৰিব, যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব। যদিহে তেওঁলোকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰিলে মোৰ এনেধৰণৰ আপোনালোকে সুন্দৰ সুন্দৰ সৰু সৰুকৈ ইনফৰ্মেশ্যন জানিব পাৰিব চাকৰি। তো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব। তো আজিলৈ মানে আছে, নমস্কাৰ, জয় আই অসম।